डिब्रुगढ़ जिलार टिंगखांग आरक्षीये का विरोधी ऐक्य मंच टिंगखांगर नेता तथा सी पी आई एम एल नेता बलिंद हत्या ग्रेप्तार कर आज डिब्रुगढ़ कारागार निक्षेप कर भारतीय दंडविधि आईनर 120/181/189/353 धारा टिंगखांग आरक्षी थाना पंजीयनभुक्त 195/20 नम्बर गोचर भित्तित टिंगखांग आरक्षीये बलिंद हत्या ग्रेप्तार कर कारागार निक्षेप कर बलिंद हत्या ग्रेप्तार करार प्रतिबादत आज सी पी आई एम एल दले राजगढ़र राजपथत विशाल प्रतिबादी समदल उलियाय কেইবা শতাধিক রাইজে হাতে হাতে প্লে কার্ড ফেস্টুন আদি লৈ বলিন্দ হত্যাক কিয় গ্রেপ্তার করা হল জবাব লাগে জবাব দিয়ক বিধায়ক বিমল বৰাৰ নির্দেশত টিংখাঙৰ আৰক্ষী প্ৰকাশন কিয় চলিছে রাইজৰ প্ৰশ্ন কৰাৰ অধিকাৰ খৰ্ব কৰা নচলিব বিজেপি গো বেক বিমল বৰা গো বেক বাবু বিশ্বকৰ্মাক গ্রেপ্তার করক আদি শ্লোগানেরে রাজপথ কপাই তোলে প্রতিবাদকারী সকলে রাজগড় আরক্ষী চকী ঘেরাও করেও একে শ্লোগান দিয়ে বলিন্দ হত্যাক মুক্তি দিয়ক বাবু বিশ্বকর্মাক গ্রেপ্তার করক আদি শ্লোগানেরে রাজগড় আরক্ষী চৌহদ কপাই তোলে প্রতিবাদকারী সকলে প্রতিবাদকারী সকলের অভিযোগ অনুসরি টিংখাঙৰ বিধায়ক বিমল বৰাইহে কৃষক মুক্তি সংগ্রাম সমিতির নেতা শশী হেনচুৱা হেমন্ত কোঁৱৰ আদিবাসী নেতা বলদেৱ তেলীক গ্রেপ্তার করার পিছত এতিয়া ষড়যন্ত্র করে বলিন্দ হত্যাক গ্রেপ্তার করাইছে উল্লেখ্য যে কালি সৰুজনী চিলিংগান্তৰ একাংশ জনতায় বলিন্দ হত্যার রাজগড় নভকতে স্থিত ঘর ঘেরাও করার লগতে বলিন্দ হত্যা গ্রেপ্তারের দাবিত রাজগড় আরক্ষী চকী টিংখাং রাজচক্র বিষয়ার কার্যালয় ঘেরাও করেছিল বলিন্দ হত্যা নথকা অবস্থাত বলিন্দ হত্যার ঘর ঘেরাও করে বাবু বিশ্বকর্মায় বলিন্দ হত্যার পরিয়ালক ভাবুকি দিয়া বলেও অভিযোগ করেছে সি পি আই এম এল দলে সেয়েহে বাবু বিশ্বকর্মা গ্রেপ্তার নকরিলে পুনের আন্দোলন করার হুঙ্কার দিছে সি পি আই এম এলর দলে উল্লেখ্য যে সরোজনী সিলিং গান্তেদি যাবলগা 30 কিলোমিটার দৈর্ঘ্যর রাস্তা এটি কেন্দ্র করিয়েই উক্ত ঘটনা সংঘটিত হয়েছে কালি বলিন্দ হত্যার ঘর ঘেরাও করার রাইজর অভিযোগ বলিন্দ হত্যায় রাস্তা নির্মাণত বিধি পথালি দিছে আনহাতে সি পি আই এম এলর দাবি রাস্তা নির্মাণত বলিন্দ হত্যায় বিধি পথালি দিয়া নাই রাস্তা নির্মাণত হবলগা ভূমি ক্ষতিগ্রস্ত পরিয়ালক ক্ষতিপূরণ দিবলৈহে দাবি জনায় আহিছে বলিন্দ হত্যায় যোৱাকালি সৰজনী চিলিংগান্তৰ এজন বিজেপি সদস্য বাবু বিশ্বকর্মায় একাংশ রাইজক ভুল তথ্য দিয়ে উত্তেজিত করবাই বলিন্দ শইকীয়ার ঘরে একটা উদ্ভণ্ডালী সৃষ্টি করলেহি আতঙ্কময় পরিবেশ সৃষ্টি করলেহি আর বলিন্দ শইকীয়া আসলে সেই অঞ্চলের মাজেদি এটা আজ প্রধানমন্ত্রী গ্রাম সড়ক যোজনার একটা রাস্তা গৈছে সেই রাস্তাটি রাস্তাটো মানে বহু রাইজক ক্ষতি হয়েছে
আৰু ক্ষতিগ্রস্ত ৰাইজে ডিসি মহোদয় এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিল যে আমাৰ যি ক্ষতি হৈছে আমাৰ ভূমি এই ভূমিৰ গৈতে এটা মূল্য প্ৰদান কৰিব লাগে কাৰণ তেওঁলোকে আগতে 16 ফুটকৈ মাটি ৰাইজৰ বাবে দি থৈছিল এতিয়া আৰু 14 ফুট অতিৰিক্ত বিচৰা যিটো খাটি খোৱা পৰিয়াল তেওঁলোকে এটা মূল্য বিচাৰিছিল আৰু সেই সম্পৰ্কত ডিসি মহোদয় এখন স্মাৰকপত্ৰ দিয়াৰ বাবে তেওঁলোকে এটা ভুৱা প্ৰচাৰ চলাইছে যে বলিন্দ শইকীয়া এই ৰাস্তাটো বন্ধ কৰিব বিচাৰিছে আৰু আমি এইটো সম্পূৰ্ণ প্ৰতিবাদ জনাইছোঁ আৰু সমগ্র দেশতে বিরোধী যে কণ্ঠ উদ্ধ প্রচেষ্টা চলি আছে বিশেষকৈ টিংখঙত আমাৰ শশী হেঞ্চৰ হেমন্ত কোঁৱৰ যেনেকৈ এৰেষ্ট কৰিলে বলদেৱ বৰ্মন এটা ভুৱা গোচৰ জাপি দিছে ঠিক বলিন্দ শইকীয়া ইয়াত কা বিৰোধী আন্দোলন যি সফল ভূমিকা গ্ৰহণ কৰি আছিল আৰু এইকেইদিনত বিজেপি চৰকাৰ যি জনবিৰোধী নীতি বিশেষকৈ বিধায়ক মহোদয়ে যিটো ভূমিকা লৈ আছে লকডাউন সম্পূৰ্ণ উলংঘা কৰি তেওঁৰ ঘৰত ৰাজনৈতিক সভা পাতি আছে 7 বজাৰ পাছতো এইবিলাকৰ বিৰুদ্ধে সুচাৰ ভূমিকা লোৱাৰ কাৰণে বলিন্দ শইকীয়াৰ ওপৰত এইটো এটা তেওঁলোকে ষড়যন্ত্ৰমূলকভাৱে এটা প্ৰতিৰোধ ল'ব বিচাৰিছে আৰু আমি ইয়াৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ আপোনালোকে আগতেও এনেধৰণৰ কিছুমান প্ৰতিবাদ কৰি আহে আচলতে বিধি বা চৰকাৰী পৃথৰ তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰে হঠাৎ এটা প্ৰতিবাদ ওলোৱাৰ পাছতেই এজন নেতাক গ্ৰেপ্তাৰ কৰিছে কি ক'ব এইটো মানে আপোনাৰ কি ক'বলৈ গ'লে এটা একনাগত যদি শাসন চলি আছে দেশত মানে তেওঁলোকে এখন মেমৰেণ্ডাম দিয়াৰ কাৰণে যদি এটা ভুৱা প্ৰচাৰ চলায় একাংশ ৰাইজক বলিন্দ শইকীয়া কোনো জনপ্ৰতিনিধি নহয় এজন সাধাৰণ ৱাৰ্ড মেম্বাৰো নহয় এই ক্ষেত্ৰত যদি তেওঁলোকে বলিন্দ শইকীয়া বেয়া কাম কৰিছে বা অন্যায় কৰিছে তেওঁলোকে কাৰ্যালয়লৈ যাব লাগিছিলে বিভাগীয় কাৰ্যালয়লৈ যাব লাগিছিলে বা বলিন্দ শইকীয়াৰ বিৰুদ্ধে FIR দিব লাগিছিলে বা আমাৰ উপায়ুক্ত বা SDC মহোদয়ৰ ওপৰত তেওঁলোকে দাবী জনাব লাগিছিলে তেওঁৰ ব্যৱস্থা ল'বলৈ কিন্তু তেওঁলোকে সম্পূৰ্ণ যিটো সময়ত অসমত আজি লকডাউনৰ সময়ছোৱাত মব লিঞ্চিঙৰ কেইবাটাও ঘটনা ঘটি গ'ল তেওঁলোকে কালি মব লিঞ্চিং কৰিবলৈ আহিছিলে আৰু ইয়াত আমি বাবু সোণাৰ যিজন বিজেপি এজন সদস্য ইয়াত আমাৰ স্থানীয় MLA ইয়াত উৎসাহ যদি নাথাকে এজন সাধাৰণ সদস্যই খ হিচাপে ৰাইজ আনি এটা আপোনাৰ সংগ্ৰামী সংগঠনৰ এজন লিডাৰৰ ঘৰত এনেকৈ তেওঁলোকে অটপালি কৰা কেতিয়া সাহস দেখাব নোৱাৰে ইয়াত সম্পূৰ্ণভাৱে বিজেপি দলৰ ইয়াত পাছফালৰ পৰা উৎসাহ তেওঁলোকে প্ৰদান কৰিছে ব্যুৰো ৰিপৰ্ট অসম টুডে'